আকাশদ্বীপ দেখাই মানে তেওঁ মন মেলিলে প্ৰথমতে আৰু সেইটো মোক ক'লে। মই কৈছোঁ ঠিক আছে যোৱা, কিন্তু মই কিন্তু মানে সক্ৰিয় ৰাজনীতিত কেতিয়াও নাযাওঁ। ইতিমধ্যে থিয়েটাৰ কৰি কৰি 7-8 বছৰ ঘূৰিছোঁ, তাৰে বহুত কম বয়সৰ পৰা ওলাইছোঁ। তুমি কৰা যদি কৰা মই তোমাক ছাপৰ্ট কৰিম আৰু। সেইখিনি সময়ত এনেকুৱা চিটুৱেশ্যন হৈ গ'ল, তেতিয়া আকাশদ্বীপ বিজেপিত আছিল নেকি? অঁ, আমি একেলগে জইন কৰিছিলোঁ তেতিয়া। আমাৰ ৰাজ্যিক সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰ সাংস্কৃতিক জগততেই হওক বা ৰাজনৈতিক জগততেই হওক খুব জনপ্ৰিয় এগৰাকী অভিনেত্ৰী আৰু তথা ৰাজনীতিবিদ, তেখেত হৈছে আঙুলতা ডেকা। আঙুলতা ডেকাই কেনেকৈ ৰাজনীতিত ভৰি দিলে সেই সম্পৰ্কে আজি কিছু কথা আপোনালোকে জানিব পাৰিব। তেখেতৰ কোনে ইমান উৎসাহিত কৰিলে সেই সম্পৰ্কেও জানিব পাৰিব, কাৰণ তেখেতৰ হাজবেণ্ড আপোনালোকে জানেই যে আকাশদ্বীপ, তেখেতে যথেষ্ট সহায় কৰিছিলে। গতিকে তেখেতৰ কিছু কথা আজি আঙুলতা ডেকাৰ মুখেৰে আপোনালোকে শুনিবলৈ পাব, কাৰণ যিগৰাকী অভিনেত্ৰী আছিলে এটা সময়ত তেখেতৰ আমি অভিনয় চাই ভাল পাইছিলোঁ, আৰু সেইগৰাকী অভিনেত্ৰীয়ে এজন সফল ৰাজনৈতিক নেত্ৰী হিচাপে কাম কৰি গৈছে আৰু এতিয়াও কাম তেখেতে কৰি আছে। তেখেতৰ কিছু মন্তব্য আছে আপোনালোকক শুনে ল'ব বিচাৰিছোঁ। ডেকাই মানে তেওঁ মন মেলিলে প্ৰথমতে আৰু সেইটো মোক ক'লে। মই কৈছোঁ ঠিক আছে যোৱা, কিন্তু মই কিন্তু মানে সক্ৰিয় ৰাজনীতিত কেতিয়াও নাযাওঁ। আৰু সেইখিনি সময়ত মহিলাবিলাকো এনেকুৱা আছিলে যিহেতু চিষ্টেমটো বেয়া চলি আছিলে। সেইখিনি সময়ত লগত আকাশদ্বীপ আছিল নে? তেতিয়া আকাশদ্বীপ বিজেপিত আছিল নেকি? অঁ, আমি একেলগে জইন কৰিছিলোঁ। যে আঙুলতা বিজেপিত যি সময়ত যোগদান কৰিছিল সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিল। সাধাৰণতে ৰুলিং পাৰ্টি যেতিয়া থাকে ৰাজনীতিলৈ আহিব খুজিলে ৰুলিং পাৰ্টিত যাবলৈ মন যায়। কিয় আঙুলতাৰ ৰুলিং পাৰ্টিলৈ যাবলৈ মন নকৰি বিজেপিলৈ আহিলা, বা বিজেপি যদি ভাল হ'ব এদিন চৰকাৰ গঠন কৰিব আশা কৰিছিলা নেকি? নহয়, মানে সেইখিনি সময়ত আচলতে আমি গোটেই অসম ঘূৰি আছিলোঁ ভ্ৰাম্যমান থিয়েটাৰৰ মাজেদি যোগেদি। গতিকে সেইখিনি সময়ত প্ৰায় 7 বছৰ ঘূৰা হৈ গৈছিলে গোটেই অসমখন, আৰু আমিতো আটাইতকৈ বেছি জাৰ্ণিবিলাক আমাৰে হয়। চ' আপুনি হয়তো গম নাপাব, আমি সিমান গম পাওঁ যে ক'ত ক'ত কিমান ৰাস্তা, ইমান ভিতৰুৱা গাঁৱত হেৰি হয়। আৰু সেইখিনি সময়ত মানে আমি অতিষ্ঠ হৈ যাওঁ, যিফালে গৈছোঁ সিফালে ৰাস্তা বেয়া, যিফালে যাওঁ আৰু গাড়ী তেতিয়া ইমান ইমান বেছি পইচাও নাথাকে যে আমি এইখন গাড়ী সলাই সেইখন গাড়ী ল'ম, বিভিন্ন ধৰণৰ সমস্যা সেইখিনি সময়ত দেখা পাইছিলোঁ। আৰু আৰু সেইখিনি সময়ত আমাৰ কি আছিলে, যিহেতু সেইখিনি সময়ত আমি যেতিয়া এখন চিনেমাৰ যেতিয়া প্ৰিমিয়াৰ শ্ব' থাকে তেতিয়া কোনোবা অসম চৰকাৰৰ কোনোবা মন্ত্ৰী এগৰাকীক মাতে প্ৰিমিয়াৰ শ্ব'ত মানে উদ্বোধন কৰিবৰ কাৰণে। মই নাম নকওঁ, সেইখিনি সময়ত এনেকুৱা বহুত কালচাৰেল মন্ত্ৰী বা এনেকৈ এনেকৈ মাতিছিলে। তেতিয়া আমি ফিল কৰোঁ যে আমাৰ কাৰণে কি আৰু, মাতটো বহুত ডাঙৰ কথা। তেতিয়া প্ৰিমিয়াৰ শ্ব'ত যেতিয়া আমি দেখা পাওঁ নমস্কাৰ দিওঁ, মানে সেইখিনি সময়ত মানে মন্ত্ৰীবিলাকে মানে চোৱাটো মানে এনেকুৱা ধৰণে চাওঁ নাচাওঁ কি এনেকুৱা ধৰণৰ মানে নাপাওঁ, অকণমান সেইবিলাক বস্তু বেয়া লাগি আহিছিলে। আৰু এনেকুৱা ধৰণৰ এটা তাত পৰিৱেশো আছিলে সেইখিনি সময়ত যে মন্ত্ৰী এম এল এ পুৱাই টান মানে সিহঁতৰ গোটেই পৰিৱেশটো এটা বেয়া হৈ আছিলে, ৰাজনীতিৰ প্ৰতি মানে ইম্প্ৰেশ্যনটো সাংঘাতিক বেয়া আছিল। যেতিয়া মোদীজী আহিল, মোদীজীৰ সময়ত সেইখিনি সময়ত দেখা পালোঁ যে তেখেতে সাধাৰণ পৰিয়াল এটাৰ পৰা অহা, সেইটো আমাক বহুত চুই গৈছিলে যে চাহ বিক্ৰী কৰা এটা সেই বিষয়বিলাক চুই গৈছিল। আৰু তেখেতৰ সেই বিষয়বিলাকে আমাৰ মনত এটা এনেকুৱা হ'ল যে আৰে এনেকুৱা যদি চাহ বিক্ৰী কৰি পেলাই যদি এনেকুৱা ব্যক্তি এজনে এইটো পৰ্যায় পাব পাৰে তেতিয়াহ'লে যিকোনো মানুহে মানে কাম কৰি কৰি গৈ গৈ পাব পাৰে ভাল জেগাত। তো এই ধৰণৰ বস্তু তেতিয়া আহিল আৰু এটা পৰিৱৰ্তনৰ সেইখিনি সময়ত এটা আহিছিলোঁ যোৱাৰ এটা যে না আমাক এটা পৰিৱৰ্তন লাগে এনেকৈ থাকিব। আচলতে মই বিজেপিতকৈ বেছি আৰ এছ এছ মানে আমাৰ ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ জড়িত হ'বলৈ এটা সুবিধা পাইছিলোঁ আৰু সেই বিচাৰধাৰাটো মোৰ বিৰাট ভাল লাগিল তাত কাম কৰাৰ। চ' তেনেকৈ তাৰপিছত ইলেকশ্যন অফাৰটো কেনেকৈ আহিলে? আচলতে আকাশদ্বীপ ডেকাই মানে তেওঁ মন মেলিলে প্ৰথমতে আৰু সেইটো মোক ক'লে। মই কৈছোঁ ঠিক আছে যোৱা, কিন্তু মই কিন্তু মানে সক্ৰিয় ৰাজনীতিত কেতিয়াও নাযাওঁ। ইতিমধ্যে থিয়েটাৰ কৰি কৰি 7-8 বছৰ ঘূৰিছোঁ, তাৰে বহুত কম বয়সৰ পৰা ওলাইছোঁ। তুমি কৰা যদি কৰা মই তোমাক ছাপৰ্ট কৰিম আৰু। সেইখিনি সময়ত এনেকুৱা চিটুৱেশ্যন হৈ গ'ল, তেতিয়া আকাশদ্বীপ বিজেপিত আছিল নেকি? অঁ, আমি একেলগে জইন কৰিছিলোঁ তেতিয়া। আমাৰ ৰাজ্যিক সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰদেৱ আছিল, তো আমাৰ সেইখিনি সমষ্টিতে হৈছিল আমাৰ জইনিংটো। তাৰপিছত পৰিৱেশটো সলনি হ'ল 6 মাহমান আগত। আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে ক'লে যে আঙুৰ তো মহিলাৰ মাজত অলপ সোমাব লাগে মানে বটদ্ৰুৱা। তো মোৰ ঠিক আছে হ'ব দাদা, কাম কৰিম। প্ৰথমতে জিলাৰ কথা ক'লে যে কলিয়াবৰ জিলা যিহেতু পৰে আমাৰ সাংগঠনিক জিলা। চ' সোমোৱাৰ পিছত মই ডেইলি আপডেটটো দি থাকোঁ ডেইলি আপোনাৰ প্ৰায়, মোৰ এতিয়াও ভাবিবলৈ ভয় লাগে ইমান মিটিং কেনেকৈ কৰিছিলোঁ। প্ৰায় এদিনত 20খনকৈ মিটিং কৰোঁ মানে এনেকুৱা মহিলাসকলৰ মাজত। আৰু সেইখিনি সময়ত মহিলাবিলাকো এনেকুৱা আছিলে যিহেতু চিষ্টেমটো বেয়া চলি আছিলে। সেইখিনি সময়ত লগত আকাশদ্বীপ আছিল নে? আছিল আছিল আছিল, সিও এটা ছাইডে মিটিং কৰিছিল। একেলগে মিটিং নহয়, আঙুলতাৰ মহিলাৰ মিটিং, অঁ সিও ক'ৰবাত সাংগঠনিক মিটিং কৰে, মই মহিলাৰ মাজত মিটিং কৰি আছিলোঁ। শেষত কি সিদ্ধান্ত ল'লে এনেকুৱা হৈ গ'ল যে
তই খেলিব লাগিব এনেকুৱা ধৰণৰ বিষয় আহিব। বেয়া পোৱা নাছিল? না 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 না, সি একদম বেয়া পোৱা নাছিলে। সি কৈছে যে এইটো মানে ভাল, ঠিকে আছে, মহিলা মানে স্থান পাব লাগে আৰু তাই পাব, একেইটো কথা মই পোৱা তাই পোৱা, এই ধৰণৰ বিষয় লৈ পেলাই আগবাঢ়িলোঁ।